রাহুল গান্ধীক দুবছৰ জেল দিয়া আৰু আঠ বছৰ নিলম্বিত কৰা ঘটনাটো এনেধৰণে হৈছে যে কোৰ্টৰ ৰায়ৰ লগে লগে লোকসভাৰ সচিবালয়ে একশ্যন লৈছে, জেনেৰেলি 48 ঘণ্টা সময় নলালে। গতিকে ই এটা পৰিকল্পিত ষড়যন্ত্ৰ বুলি ক'ব পাৰোঁ, কাৰণ ৰাজীৱ গান্ধীয়ে আদানী সম্পৰ্কে লোকসভাত যিবোৰ প্ৰশ্ন উত্থাপন কৰিছিল সেইকাৰণে ৰাজীৱ গান্ধীৰ ওপৰত বৰ্তমান চৰকাৰ খৰ্বই গৈছে আৰু তেওঁৰ কথা যাতে লোকসভাত উত্থাপন কৰিব নোৱাৰে তাৰ কাৰণে তেওঁক 8 বছৰৰ কাৰণে নিলম্বিত কৰিছে। আমি এই কাৰ্যৰ সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ আৰু কোৰ্টৰ যিটো লোকসভাৰ যিটো নিৰ্দেশ, সেই নিৰ্দেশ 8 বছৰৰ বিলম্বন এতিয়াও প্ৰত্যাহাৰ কৰাৰ কাৰণে দাবী জনাইছোঁ। আমি জানো ভাবোঁ যে জেল দি মানুহক জনপ্ৰিয়তা শেষ কৰিব পৰা নাযায়। দেশৰ স্বাধীনতা আন্দোলনত আমাৰ নেতাসকলে বহুদিন জেলত আছিলে, কিন্তু তেওঁলোকৰ কোনো ক্ষতি কৰিব পৰা নাছিলে। কিন্তু আজি সমস্যা হৈছে যে একেলগে 8 বছৰ লোকসভাৰ সদস্যৰ পৰা বঞ্চিত কৰা। গতিকে আমি ৰাজীৱ গান্ধীৰ ওপৰত যিটো ব্যৱস্থা লৈছে ইয়াৰ বিৰুদ্ধে আমি মাৰ্ক্সবাদী কমিউনিষ্ট পাৰ্টীয়ে সজোৰে প্ৰতিবাদ কৰিছোঁ।